নমস্কার বন্ধুসকল, আপোনালোক সকলোকে মই অনুপমে আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। বন্ধুসকল, আজিৰ ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হবলৈ গৈ আছে, কিয়নো আপোনালোক সকলোৱে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰতিজন খেলুৱৈকে চিনি পায়, কিন্তু আমাৰ নিজৰ ৰাজ্যখনৰ তথা অসম ক্ৰিকেট দলৰ খেলুৱৈসকলক কোনো চিনি নাপায়। তেনেহলে বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকক চিনাকি কৰি দিব বিচাৰিছো অসম ক্রিকেট দলের কেজনমান খেলুয়ের হইতে। কিন্তু ভিডিওটি আরম্ভ করার আগতে চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি প্রেস করে লবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিওৰ নোটিফিকেশন লাভ কৰিবৰ বাবে লগতে ভিডিওটি এটা লাইক কৰিবলৈ নাপাহৰিব। তেতিয়াহলে বলক, পলম নকৰি আজিৰ ভিডিওটি আরম্ভ কৰো। বন্ধুসকল, বৰ্তমান সময়ত অসম ক্রিকেট দলত দুজনকৈ অধিনায়ক আছে। T20 ফৰ্মেটৰ অধিনায়ক হৈছে অসমৰ ষ্টাৰ বেটছমেন ৰিয়ান পৰাগ। এইগৰাকী খেলুৱৈক আপোনালোকে নিশ্চয় চিনি পায়। ইয়াৰ পাছতেই এদিনীয়া আৰু টেষ্ট ফৰ্মেটৰ অধিনায়ক হৈছে কুণাল শইকীয়া। এইগৰাকী খেলুৱৈৰ ওচৰত বহুখিনি অভিজ্ঞতা আছে, লগতে অসম ক্ৰিকেট দলৰ উইকেট কিপাৰ হয়। ইয়াৰ পাছতেই বাকী খেলুৱৈসকলৰ নামসমূহ হৈছে, নাম্বাৰ ওৱানত জিতুমণি কলিতা, খুব এজন ভাল বলাৰ হয়। নাম্বাৰ টুত আছে অসমৰ বিস্ফোৰক অলৰাউণ্ডাৰ ৰাজাকুদ্দিন আহমেদ। ইয়াৰ পাছতে নাম্বাৰ থ্ৰীত আছে প্ৰীতম দাস, নাম শুনিব পাৰে এগৰাকী খেলুৱৈৰ। তাৰ পাছতে নাম্বাৰ ফ'ৰত আছে ৰাহুল হাজৰিকা, এজন বেটছমেন হয়। নাম্বাৰ ফাইভত আছে ঋষভ দাস, অসম ক্ৰিকেট দলৰ খুব এজন ভাল বেটছমেন হয়। নাম্বাৰ ছিক্সত আছে ৰাহুল সিং, এজন বলাৰ হয়। নাম্বাৰ ছেভেনত আছে গকুল শৰ্মা, এজন অলৰাউণ্ডাৰ হয়। ইয়াৰ লগতে অসম ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়কো হয়। ইয়াৰ পাছতে নাম্বাৰ এইটত আছে অৰূপ দাস, এজন বলাৰ হয়। নাম্বাৰ নাইনত আছে মুখতাৰ হুছেইন, খুব এজন ভাল বলাৰ হয়। নাম্বাৰ টেনত আছে দিনেশ দাস, এজন বেটছমেন হয়। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।